মঙ্গলদৈত এজন ব্যক্তিৰ গাৰ পৰা উলাল জাপে জাপে টকা দেহত পিন্ধি থকা কেইবাজোৰ কাপোৰৰ মাজৰ পৰা উলাল দহ বিশ পঞ্চাশ এশ টকীয়া নোট মঙ্গলদৈ করিম চকৰ দৃশ্য মানসিকভাৱে দুৰ্বল মিলন নামৰ ব্যক্তিজনৰ গাৰ পৰা উলাল জাপে জাপে টকা মঙ্গলদৈত স্বেচ্ছাসেৱী সংগঠন ইউনাইটি উই দা ব্লাড ডনাৰৰ প্ৰশংসনীয় কাৰ্য পথত অনাই বনাই ঘূৰি ফুৰা একাংশ মানসিক বিকাৰগ্ৰস্ত লোকক উদ্ধাৰ সংগঠনটোৰ লেতেৰা কাপোৰ খুলি গা ধুৱাই চুলি দাঢ়ি কটাই পৰিষ্কাৰ কৰিলে মানসিকভাৱে বিকাৰগ্ৰস্ত মিলনক প্ৰায় বিশ পঁচিশটাতকৈ অধিক চাৰ্ট পেণ্ট পিন্ধি ফুৰা মিলনৰ দুৰ্গন্ধময় পোছাক খুলি গা ধুৱাই ঔষধ পৰ্যন্ত দি পাৰ্যমানে পৰিষ্কাৰ কৰে পৰিষ্কাৰ কৰাৰ পিছত মিলনে পৰিধান কৰা কেইবাটাও চাৰ্টৰ পৰা উদ্ধাৰ হয় প্ৰায় আঠ হাজাৰৰো অধিক ধন মিলনক উদ্ধাৰ কৰাৰ পিছত তেজপুৰ মেণ্টেল হস্পিটেললৈ নিয়া হ'ব বুলি জনায় সংগঠনটোৰ সম্পাদক ৰুমু বৰুৱে উল্লেখযোগ্য যে মঙ্গলদৈ চহৰত এনেধৰণৰ কেইবাগৰাকীও মানসিকভাৱে দুৰ্বল ব্যক্তিক আজি উদ্ধাৰ কৰে সংগঠনটোৱে সংগঠনটোৰ এনে কাৰ্যক সকলোৱে প্ৰশংসা কৰে প্ৰথমে আপোনালোকক বহুত বহুত ধন্যবাদ ইউনিটি উইথ দ্য ব্লাড ডোনাৰ্ছৰ প্ৰচেষ্টা হ'ল সদায় আৰ্তজনক সহায় কৰা তাৰ উদ্দেশ্যে আমি 2019 চনত যে জন্ম হৈছিলোঁ আমি সচৰাচৰ আমি প্ৰত্যেকদিনাই ৰক্তদান কৰোঁ কিন্তু আমি কিছুদিনৰ পৰা লক্ষ্য কৰিছোঁ যে মঙ্গলদৈ চহৰত কেইজনমান ব্যক্তি আছে যি নেকি এই গৰম দিনতো যথেষ্ট সংখ্যক কাপোৰ লেতেৰা কাপোৰ পিন্ধি পৰিধান কৰি বহি থাকে বা ঘূৰি থাকে অনাই বনাই ঘূৰি থাকে তো তাৰ প্ৰতি লক্ষ্য ৰাখি আমি আমাৰ গ্ৰুপৰ তৰফৰ পৰা তেওঁলোকক অকণমান পৰিষ্কাৰ কৰিব বিচাৰিছোঁ আৰু লগতে পৰিষ্কাৰ কৰাৰ পিছত আমি ডক্টৰৰ পৰামৰ্শ লৈ তেখেতসকলক আমি চিকিৎসা প্ৰদান কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু যি আমি প্ৰথমে মিলন বোলা যিজন ব্যক্তি তেখেতক সম্ভৱতঃ আমি গম পোৱা মতে বহুদিন আগৰ পৰাই দেখিছোঁ এজন তেখেত দোকানী আছিলে আমি যিমান দূৰ গম পাওঁ আৰু দোকান কৰাৰ পিছত তেওঁৰ কি হ'ল ক'ব নোৱাৰোঁ এতিয়া অনাই বনাই ঘূৰি ফুৰে প্ৰায় আমি মঙ্গলেশ্বৰ কৰিম চকত বহি থকা দেখি পাওঁ ট্ৰেফিকৰ ওচৰতে হওক বা এটা অফিচৰ সন্মুখতে বহি থকা দেখি পাওঁ আৰু আজি আমি গ্ৰুপৰ সকলো সদস্য তথা আমি এই অঞ্চলৰ সকলো ৰাইজ তথা আপোনালোকৰ সহযোগত আমি তেখেতক অকণ পৰিষ্কাৰ কৰি দিব পাই আমি নিজকে ধন্য মানিছোঁ ইয়াৰ পিছত আমি তেখেতক আজিৰ লগে লগে আমি ডক্টৰৰ ওচৰত অকণমান তেখেতৰ যিহেতু দেখাই পাইছে দেহৰ অৱস্থাটো খুব বেয়া হৈ গৈছে ডক্টৰৰ ওচৰত আমি নি অকণমান ট্ৰিটমেণ্ট কৰাৰ চেষ্টা কৰিম আৰু তাৰপিছতে আমি অহাকালিলৈকে তেজপুৰ যি মেডিকেল আমাৰ মেণ্টেল যিখন হস্পিটেল আছে তাতে নি ডক্টৰৰ পৰামৰ্শ অনুযায়ী যিখিনি কৰিব লগা আছে আমি সেইখিনি পদক্ষেপ হাতত ল'ম দেখিছোঁ আমি যথেষ্ট মানে কিছু সংখ্যক বেছিখিনি পইচাৰে বেয়াও হৈ গৈছে যথেষ্টখিনি পইচা দেখিছোঁ উক্ত পইচাখিনি আমি এতিয়া মানে আমাৰ মাজতে ৰাখি তেখেত যেতিয়াই অলপমান ভাল হ'ব তেখেতক আমি সেইখিনি আমি তেখেতক চমজাই দিয়া হ'ব প্ৰায় আঠ দহ হাজাৰমান টকা হ'ব ইতিমধ্যে আৰু বেছিখিনিয়ে বেয়া হৈ গৈছে কিন্তু ভাল হিচাপে প্ৰায় আঠ দহ হাজাৰ টকা তেখেত আমাৰ আমি উদ্ধাৰ কৰিবলৈ পাইছোঁ হয়তো বেছি কিছুসংখ্যক মানুহে হয়তো তেখেতক খাব দিয়ে হয়তো খাব দিয়া পইচাখিনি হয়তো তেখেতে নিকিনে বা বেলেগে দি দিয়ে সেই পইচাখিনি প্ৰত্যেকটো মানে চোলাতে তেখেতে লৈ চায় আৰু প্ৰত্যেকটো চোলাত থকাৰ বাবে যিমানখিনি পিন্ধিছে প্ৰায় বিশ পঁচিছ কেজি ওজন হ'ব তেওঁ কাপোৰৰ যিখিনি ওজন দূৰে থকাৰ পাছত বেছিখিনি বেয়া হৈ গৈছে আৰু যিখিনি ভাল পইচা আমি তেখেতক পুনৰ ঘূৰাই দিয়াৰ চেষ্টা কৰিম আমি নিশ্চয় আমি আমাৰ এই কামখিনি আমি অনাগত দিনতো কৰিম দৰং জিলা নহয় বিভিন্ন আমাৰ অঞ্চলত যদি আমাৰ এনেকুৱা মানুহ দেখা পাওঁ আমি নিশ্চয় সেইখিনি সহযোগ কৰিবৰ কাৰণে আগবাঢ়িম আৰু আমি সকলো ৰাইজকো অনুৰোধ জনাইছোঁ আপোনালোকেও নিজৰ নিজৰ জেগাত যদি এনেকুৱাকৈ আছে আমি আপোনালোকে যদি নোৱাৰে আমাৰ সহযোগ লওক আমাৰ আমিয়ে যে কৰিব লাগিব এনেকুৱা কথা নহয় কাৰণ তেখেতো এজন মানুহে হয় গতিকে মানুহৰ জীৱনটো যদি ঘূৰাই দিব পাৰোঁ তাতকৈ আৰু ডাঙৰ কথা একো হ'ব নোৱাৰে ধন্যবাদ